মাধু সপা বোলে না পার হেন পা হু হু কই বলি সে বতা আহারে পানসু গোয়া সে গো নই মুখি বা জুজর বথা পা নতু তেজেন পুকুরে খাথর হলেও হয়তো আছে করবা নেদেখা নদীর ঘাট কাইলে যে প্ৰণৱে আমাৰ ঘৰলৈ ল'ৰাটো আনিব সেয়াতো তাইৰে সিদ্ধান্ত তাকে ৰবা ল'ৰাটো বা কেনেকুৱা হয় অৱশ্যে এটা কথা ঠিক প্ৰণৱে আজিলৈকে যিবোৰ কাম কৰিছে সেইবোৰ কামত কিন্তু ভুল ধৰিবলগীয়া তেনেকুৱা একো ইছ্যু নাই সি য'ত গ'লেও মাকক পাহৰিব পাৰিব তোক যিটো কৰিবলৈ কৈছোঁ সেইটো কৰ সেই সৰু ল'ৰাটোক তাৰ ভাল লগা ঠাই এখনলৈকো নিব নোৱাৰিবিনে তাক মই যিকোনো ঠাইলৈ লৈ যাব পাৰিম কিন্তু তাক লৈ গ'লে যে তাৰ মাকলৈ মনত নপৰিব সেইটো গেৰাণ্টি মই দিব নোৱাৰিম জীৱনৰ কোন কেঁকুৰিত কি হেৰাল ক'ৰ আশা ক'ত লোকাল ওলোৱা হৈছেনে চামন অঁ হৈছে মা ল'ৰাজনৰ লগত কথা বতৰা পাতি বেয়া লগা নাই ভালেই হ'ব যেন লাগিছে মামাই জানো মোৰ কাৰণে বেয়া ল'ৰা এটা চাব কাপোৰযোৰ এটোক বৰ ভাল লাগিছে এইযোৰ আয়ুষে গিফ্ট দিছে কাপোৰযোৰ পিন্ধাই নহ'ল আজি আৰু তাৰ কথা মনত পেলাব নালাগে সোনকালে ওলাই আহ মই কিচেনত কি কৰিছে খবৰ কৰোঁ তোৰ ওলোৱা হ'লে মাতি দিবি মোৰ নতুন জীৱনলৈ মোক আশীৰ্বাদ কৰিবা আয়ুষ তোমাৰ কিহৰ বিজনেছ আছে বুলি ক'লা আপোনাৰ আগতনো মোৰ বিজনেছৰ কথা কিনো ক'ম লাজেই লাগে কিবা কিবি কৰি যেনে তেনে চলি আছো আৰু কিবা কিবি মানে এওঁৰ বিজনেছ বেয়া বুলিও ক'ব নোৱাৰি বিন্দু এওঁ ৰিয়েল ইষ্টেটৰ কাৰোবাৰ আছে তাৰোপৰি বিভিন্ন ছাপ্লাইজৰ কামো কৰে তুমি ক'ত পালা আগৰে চিনাকি নেকি আমাৰ যে ৰেষ্টুৰেণ্টখন কিনিছে ঠাকুৰীয়া
তেখেতেই মোক এওঁৰ কথা ক'লে। এওঁ ঠাকুৰীয়াৰ লগতো কিবা কিবি বিজনেছ কৰি আছে। ব্যৱসায় বস্তুটো অকলে কৰাটো ভাল, পাৰ্টনাৰশ্বিপ বিজনেছটো বৰ সুবিধাজনক নহয়, বুজা? বুজি পাওঁ, কিন্তু কি কৰিব, কিছুমান ডাঙৰ কাম কৰিবলৈ লোকৰ হেল্প ল'বই লাগে। মোৰ বৰ বেছি হেভি কাম কৰিবলৈ কেপিটেলৰ অভাৱ। ভগৱানে যদি আমাৰ সম্পৰ্কটো হোৱাই কয় তেন্তে তুমি আৰু ঠাকুৰীয়াৰ ছাপৰ্ট লোৱাৰ দৰকাৰ নাথাকিব। তোমাক ছাপৰ্ট কৰিবলৈ আমাৰ ভিন্দু থাকিবতো। তোমালোকৰ কথা পাতি হৈছেগেনে? আমাৰ ছোৱালী ওলাই আহিছে। শ্যামনক আহিব দিয়া। শ্যামন, আছোন। এইজনী আমাৰ ডাঙৰ ছোৱালী শ্যামন্তিকা, ঘৰত তাইক আমি শ্যামন বুলি মাতো। শ্যামন, এওঁ হ'ল ৰবিন। নমস্কাৰ। বিজনেছ কৰে, ভাল ল'ৰা। এটা কাম কৰচোন, আহ ব'। হ'ব মামা। হেৰা, তুমি অলপ ভিতৰলৈ আহাচোন। অকল ভিন্দুৱে নহয়, মই ভিতৰলৈকে যাম। এহেঁত অলপ কথা পাতক নে কি কয়? মইতো তাকেই ক'ব খুজিছিলো। ব'ল ব'লা। আপুনি বহক, থিয় হৈ থাকিলে যে। আজি আহিব লগা ল'ৰাজন যে আপুনিয়ে, মই সপোনতো ভাবিব পৰা নাছিলোঁ। মই কিন্তু এই দিনটোৰ বাবে সপোন দেখি আছিলোঁ। মোক লৈ মিছাতে সপোন দেখিছে। মোৰ অতীতৰ কিছুমান কথা আছে, সপোন ভঙা কথা। মই জানো, মই আপোনাৰ জীৱনত ঘটা সকলো ঘটনাৰ বিষয়ে জানো। সকলো জানি শুনিয়ে মই ইয়ালৈ আহিছোঁ, কাৰণ মোক আপোনাৰ দৰে এগৰাকী সংগীৰ প্ৰয়োজন। যদি আপোনাৰ কোনো আপত্তি নাথাকে তেন্তে মই আমাৰ সংসাৰখনৰ কথা ভাবিব পাৰোঁ। তাইক পুনৰ বিয়া দিবৰ বাবে তুমিয়ে দেখোন উৎপাত কৰি আছিলা, এতিয়া কথা বতৰা হোৱাৰ পিছত আকৌ চিন্তাত পৰিছা কিয়? তাইক আকৌ এবাৰ উলিয়াই দিবৰ বাবে মই উৎপাত লগোৱা বুলি নক'বা। মই ভাবিছিলোঁ তাই কোনোবা এজনৰ লগত থকাটো ভাল। এতিয়া সেই ভাল কামটোৱেতো হ'বলৈ ধৰিছে, তেন্তে তাতে ইমান চিন্তা কিহৰ? চিন্তাৰ কথা কৈছানে? চিন্তাৰ জানো কিবা আদি অন্ত আছে? এটা চিন্তাৰ আঁত ধৰি আন এটা চিন্তা আহে। যদিও শ্যামনক আকৌ বিয়া দিয়াটো প্ৰয়োজনীয় বুলি ভাবিছোঁ, তথাপি চিন্তা হৈছে তাইৰ দ্বিতীয় সংসাৰখন বা কেনে হয়, ল'ৰাটোৱে বা তাইক কেনেকৈ ট্ৰিট কৰে। মানুহৰ কিবা এটা এবাৰ বেয়া হ'ব পাৰে, সেইবুলি বাৰে বাৰে বেয়া হ'বনে? একমাত্ৰ এই আশাটোতে তাৰ বিষয়ে আকৌ এবাৰ ভবাৰ সাহস কৰিছোঁ। কিজানিবা এইবাৰ তাইৰ ভাল কিবা এটা হয়েই। কথাবোৰ আমি অকলে ভাবি থাকিলেও নহ'ব, তাই কি ভাবিছে তাৰ ওপৰতহে নিৰ্ভৰ কৰিব। তাই কিজানি পজিটিভলিয়েই ভাবিছে, নহ'লেনো তাই সাজি কাচি ল'ৰাটোৰ আগত তেনেধৰণে ওলাইনে? মই এটা কথা ভাবিছোঁ, ল'ৰাটোৰ সম্পৰ্কে আমিও অলপ চাই চিতি খা খবৰ লৈ লোৱা ভাল হ'ব। প্ৰণৱে জানো একো নজনাকৈ ল'ৰা এটা আনিব। প্ৰণৱে জানিলেও আমাৰতো এটা দায়িত্ব আছে। আছে আছে, আমাৰ দায়িত্ব আছে কাৰণেতো তাই কথা চিন্তা কৰি থাকোঁ। মোৰ কাৰণে আৰু চিন্তা কৰি থকাৰ প্ৰয়োজন নহ'ব পাপা, মোৰ কাৰণে আপোনালোকক চিন্তামুক্ত কৰাৰ কথা ভাবিছোঁ। মোৰ চিন্তা মই নিজেই কৰিম। কচোন শ্যামন, ল'ৰাটোতো কেনেকুৱা লাগিছে? ল'ৰাটো কেনেকুৱা লাগিছে সেইটো মোৰ কাৰণে ডাঙৰ কথা নহয় মা। তেতিয়া তোৰ কাৰণে ডাঙৰ কথাটো কিনো কচোন? মোৰ সকলো কথা জনাৰ পাছতো তেওঁ যে মোক বিয়া কৰাম বুলি আগবাঢ়ি আহিছে সেইটোহে মোৰ বাবে ডাঙৰ কথা পাপা। সেইবুলি ল'ৰাটোৰ বিষয়ে একো নজনাকৈ, একো খবৰ নোলোৱাকৈ তোক আমি বিয়া দি দিব নোৱাৰোঁ নহয়। আগৰবাৰ দেখোন ভালদৰে জানি শুনিয়ে বিয়া হৈছিলোঁ মা, কিনো হ'ল, ৰাখিব পাৰিলোঁ জানো সংসাৰখন। মানুহৰ বাৰে বাৰে বেয়া হৈ নাথাকে, এবাৰ যি হ'ল হ'ল, এইবাৰ নিশ্চয় ভাল হ'ব। যি কৰ মনত বিশ্বাস ৰাখি কৰিবি,
নিজৰ ওপৰত বিশ্বাস ৰাখ শ্যামন। বিশ্বাস অবিশ্বাস পাছৰ কথা পাপা, মোক জীয়াই থকাৰ বাবে এজন লগ লাগে। এই ল'ৰাজনকে মোৰ জীৱনৰ লগৰীয়া কৰিম বুলি খাটাং কৰিছোঁ। তাৰমানে তই খাটাং কৰিয়ে পেলালি? অঁ মা, আমি কথা পাতি কোনোবা এটা দিনত মই তেওঁৰ ঘৰলৈ গুচি যাম। পাহৰিব পাৰিম নে নোৱাৰিম সেইটোও খাটাংকে ক'ব নোৱাৰোঁ। চোৱা, তোমাৰ স্বামীয়ে হওক বা তোমাৰ ল'ৰাই হওক, বৰ্তমান এজনো তোমাৰ কাষত নাই, গতিকে তেওঁলোকৰ কাৰণে বেছি ছিৰিয়াছ হৈ থাকি জানো কিবা লাভ আছে? আমি কিছুমান কথা ক্লিয়াৰ হৈ লোৱাই ভাল হ'ব। মইতো তোমাৰ সকলোখিনি কথা জানোৱেই, ক্লিয়াৰ হ'ব লগা কিবা আছে বুলি মই নাভাবোঁ। হ'লেও দুটামান কথা তোমাক স্পষ্ট কৰি দিয়াটো মই ভাল বুলি ভাবিছোঁ। যেনেকৈ মোৰ যে ল'ৰাটো, তোমাৰ ল'ৰাটোতো তোমাৰ লগত নাথাকে। মোৰ লগত নাথাকে, কিন্তু সি মোৰ অন্তৰ সদায় থাকিব। গোটেই জীৱন মই তাৰ মাক হৈয়ে থাকিম। কোনোবাই জোৰ কৰি তাক মোৰ পৰা আঁতৰাই নিব পাৰে, কিন্তু মাকৰ মমতাখিনি কোনেও জোৰ কৰি আঁতৰাব নোৱাৰে। তুমি একো নক'লা যে? মই কি কৰিম? তুমি তোমাৰ মাকৰ মমতাখিনিৰ কথা ক'লা, মই শুনিলোঁ, তাতনো মই কি কৰিম কোৱাচোন? মই যে তাক মোৰ অন্তৰৰ মাজত লৈ ফুৰাব লাগিব, সেই কথাটোৱে তোমাক একো ডিষ্টাৰ্ব নকৰেতো? মোক একো ডিষ্টাৰ্ব নকৰে, যদিহে সেই কথাটোৱে আমাৰ সংসাৰত ডিষ্টাৰ্ব নকৰে। আৰু তোমাৰ মৃত স্বামী, তেওঁক তুমি পাহৰিব পাৰিছানে নাই? বৰ্তমানলৈকে পাহৰিব পৰা নাই। পাহৰিব পাৰিম নে নোৱাৰিম সেইটোও খাটাংকে ক'ব নোৱাৰোঁ। চোৱা, তোমাৰ স্বামীয়ে হওক বা তোমাৰ ল'ৰাই হওক, বৰ্তমান এজনো তোমাৰ কাষত নাই, গতিকে তেওঁলোকৰ কাৰণে বেছি ছিৰিয়াছ হৈ থাকি জানো কিবা লাভ আছে? তেওঁলোক দুয়োজনেই তোমাৰ কাৰণে অতীত, গতিকে অতীত কেইজনৰ কথা ভবাতকৈ এই বৰ্তমানজনৰ কথা ভাবিবা। মই এইটো কোৱা নাই যে তেওঁলোকক অন্তৰত ৰাখিলে মই তোমাক অৱজ্ঞা কৰিম। মোৰ তোমাক কিবা এটা ভাল লাগিছে, সেই ভাল লগাক ভাল পোৱালৈ পৰিণত কৰাৰ বাবে মই চেষ্টা কৰিছোঁ, আৰু মই ভাবোঁ মই পাৰিম। পাৰিম কাৰণেই তোমাৰ লগত বিয়া হোৱাৰ সন্মতি দিছোঁ। তুমি যদি মোক ভাল পাব পাৰা, তাতকৈ বেছি আৰু মোক একো নালাগে। তোমাৰ ভাল পোৱাৰেই মোৰ প্ৰয়োজনখিনি পূৰণ কৰি থাকিলেই হ'ল, মানে মোৰ মনৰ প্ৰয়োজনখিনিৰ কথা কৈছোঁ। কাৰোবাৰ মনৰ তাগিদা পূৰণ কৰিব পৰা শক্তি মোৰ আছে জানো? শক্তি গোটাবই লাগিব। প্ৰথমতে আমি বিয়াখন পাতি লওঁ, তাৰপাছত তুমি কি কৰিব লাগিব কি নালাগে মই সব শিকাই দিম। এইবোৰ বস্তু শ্যামনৰ লগত যাব লাগিব। সেইবোৰ অৰ্ডাৰ কৰিবলৈ আপুনি সময় নাপাব পাপা। ৰবিন আৰু মই খাটাং কৰিছোঁ, কাইলৈকে আমি মন্দিৰত বিয়া পাতিম। এনেকৈ তোৰ বিয়া নহ'ব দেই। এনেকৈয়ে হ'ব মা। মই কিন্তু এটা কথা কওঁ দেই বাইদেউ, বিয়াখন শ্যামনে যেনেদৰে বিচাৰিছে তেনেকৈ কৰাই ভাল। তাই যেনেদৰে কৈছে সেইখনক তোৰ বিয়া পতা বুলি ক'ব নোৱাৰি। তাইৰ মতে তাই ঘৰৰ পৰা ওলাই যাব, সিফালৰ পৰা ৰবিন আহিব, মন্দিৰতে সামান্য নিয়মটো কৰিব। এইখন কিবা বিয়া হ'ল নেকি? ৰবিনেও বিয়াখন ভালকৈ পাতিম বুলিয়ে ভাবিছিল, কিন্তু শ্যামনে নিবিচৰাৰ বাবে সকলো এৰেঞ্জমেণ্ট কেঞ্চেল কৰিলে। শ্যামনে ভাবিছে প্ৰথম বিয়াখন ইমান বাহুল্যকৈ পাতি যেতিয়া একো ফল নাপালে, এবাৰ সেইবোৰ একো নকৰে। সেইবুলি সামান্য পাৰ্টি চাৰ্টি এটাও এৰেঞ্জ নকৰিম নে? দ্বিতীয়বাৰ হ'ল বুলিতো ছোৱালীজনী কেনেকৈ ঘৰৰ পৰা উলিয়াই দিব নোৱাৰি? পাৰ্টি দিনো শ্যামনে কি ফূৰ্তি কৰিব বাইদেউ, ল'ৰাটো আছে তাত, মাকৰ বিয়াৰ কথা সি গমেই নাপাব। তেনে ক্ষেত্ৰত শ্যামনে পাৰ্টি দি ফূৰ্তি কৰাৰ পৰিৱেশ থাকিব জানো? তাই এতিয়া বিচৰা নাই, নালাগে দিয়া, কিন্তু তাইৰ লগত কইনাৰ যাৱতীয় বস্তু বাহানিখিনি দি পঠাব লাগিব। তাইৰ বাবে গহনাৰ ছেট এটাও ল'ব লাগিব, আগৰ গহনাবোৰ তাই পিন্ধিব নালাগে। আয়ুষৰ ঘৰৰ পৰাও জোৰোণত বহুত গহনা দিছিল নহয়, সেইবোৰ এনেই পেলাই থৈ দিবিনে? সেইবিলাক তাই একো অনা নাই, সিহঁতে দিয়া চব বস্তু তাতে থৈ আহিছে। প্ৰণৱ, আগৰ বস্তু বাহানিৰ হিচাপ কৰি থাকিব নালাগে। শ্যামনৰ কাৰণে যি যি লাগে চব বস্তু নতুনকৈ অৰ্ডাৰ দিয়া। এজনী ন কইনাৰ বাবে যি বস্তু লাগে সেই গোটেইবোৰ বস্তু শ্যামনৰ লগত যাব লাগিব।
সেইবোৰ অৰ্ডাৰ কৰিবলৈ আপুনি সময় নাপাব পাপা। ৰবিন আৰু মই খাটাং কৰিছোঁ, কাইলৈকে আমি মন্দিৰত বিয়া পাতিম। এনেকৈ তোৰ বিয়া নহ'ব দেই। এনেকৈয়ে হ'ব মা, তোমালোকে এবাৰ মোৰ বিয়া মনৰ হেঁপাহ পলুৱাই পাতিলা, দ্বিতীয়বাৰ কোনো বাহুল্য কৰাৰ সুবিধা মই নিদিম। নহয় শ্যামন, আমাৰো এটা দায়িত্ব আছে। সেই দায়িত্ব এবাৰ পালন কৰিলে নহয়, একেজনী ছোৱালীৰে বাৰে বাৰে বিয়াৰ দায়িত্ব পালন কৰিব নালাগে। যদি মোৰ কথা মানি নলয় তেন্তে ৰবিনক ফোন কৰি মই এতিয়াই তাৰ ঘৰলৈ গুচি যাম। এই ঘাট কিবা লম্বি একো নাই, একো নাই। এতিয়া তাই কোৱা মতে কামবোৰ কৰি যা, বস্তু বাহিনী দিবলৈ বহুত সময় আছে। সিহঁতক কেনেকৈ কি দিব লাগে মই ধুনীয়াকৈ কৈ যাম, তহঁতে দি থাকিম। এতিয়া বিয়াখন ভালে ভালে হৈ যাবলৈ দে। হলেও হয়তো আছে